হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। পূজা বহুত এনজয় কৰিলোঁ আৰু আজি হ'ল পূজাৰ দশমী, কিন্তু ইফালে হ'ল গুৰু জয়ন্তী, গতিকে আজি আমি নামঘৰ যাব লাগিব। গুৰু জয়ন্তী পালন কৰা হৈছে, গতিকে আমি এতিয়া যাবলৈ ওলাইছোঁ গুৰু জয়ন্তীলৈ। আৰু মই ভাবিলোঁ আজি গুৰু জয়ন্তী আমি কেনেকৈ পালন কৰোঁ আপোনালোকক অলপ দেখাম, সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি বহুত গৰম, ইমানেই ৰ'দ দিছে, আগতে কেতিয়াও এনেকুৱা গৰম পোৱা নাই। এইবাৰ পূজাত বহুত গৰম পাইছোঁ, মানে ক'বলৈ কি ক'ম, ক'বলৈ ভাষা নোহোৱাৰ নিচিনা এইবাৰ প্ৰথম এনেকুৱা গৰম পাইছোঁ। সকলোৱে চাগৈ সেইটো অনুভৱ কৰিছে যে এই বছৰ পূজা কিমান গৰম, আৰু গৰমত এনেকৈ কাপোৰ কানি পিন্ধি ওলাই যাবলৈতো মন নাযায়, তথাপিও উপায় নাই, যাবতো লাগিবই। আৰু সেয়েহে আমি এতিয়া যাওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। মোৰ ভিডিঅ'টো চাই যদি ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো টিপি দি অল কৰি দিব, যাতে আহি থকা সকলোবোৰ ভিডিঅ' আপোনালোকে পোনপ্ৰথমে পায়। আমাৰ নামঘৰত নাম চলি আছে আৰু এই নামঘৰটোৰ নাম হৈছে শিলৰ খুঁটা নামঘৰ, কিয়নো ইয়াৰ খুঁটাখিনি শিলৰে তৈয়াৰী, সেয়েহে এই নামঘৰটো শিলৰ খুঁটা নামেৰে জনা যায়। এই নামঘৰটোত প্ৰত্যেক বছৰে গুৰু জয়ন্তী বহুত ডাঙৰকৈ পালন কৰা হয় আৰু আজি ইয়াত ৰাতি ভাগৱত পাঠ হ'ব আৰু বিশ্বনাথ চাৰিআলিৰ পৰা এজন অন্ধ বাপ আহিব, তেওঁৰ নাম হৈছে বিনীত বৰা বাপ, তেওঁ ইয়াত ভাগৱত পাঠ কৰিব, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক।
প্রসাদ ভাগ শেষ হওয়ার পাছতে ইয়াত এনেকৈ খিচিৰিৰ ব্যৱস্থা কৰিছে আৰু ইয়াৰ সকলোৱে মিলি এনেকৈ খিচিৰি খাইছে আৰু ভালো লাগে বহুত ভাল লাগে এনেকৈ মিলিজুলি একেলগে এইটো নামঘৰতে সন্ধিয়া 6টা বজাত 573তম গুৰুজয়ন্তী উপলক্ষে 573 গছ বন্তি জ্বলোৱা হ'ব আমি সকলোৱে মিলি ইয়াত এনেকৈ চাকি জ্বলাইছোঁ আৰু এনেকৈ চাকি জ্বলাই সঁচাকৈ বহুত ভাল লাগে আমি প্ৰত্যেক বছৰে এনেকৈ ইয়াত আহি চাকি জ্বলাওঁহি আৰু প্ৰত্যেক বছৰে এগজ এগজকৈ চাকি বাঢ়ি যায় এইবাৰ 573 গজ হ'ল অহা বছৰলৈ 574 গজ হ'ব এনেকৈ বাঢ়ি গৈ থাকে আৰু এই পৰিৱেশটো সঁচাকৈ বহুত ভাল লাগে আমি প্ৰত্যেক বছৰে এনেকৈ পালন কৰি আহিছোঁ এজনী হৈছে বিনীত বৰা বাপ তেওঁ আহি আমাৰ নামঘৰত উপস্থিত হৈছেহি আৰু তেওঁই আমাৰ ভাগৱত পাঠ ভাগ আগবঢ়াই নিব শ্রীচরণের প্রতি লক্ষ্য রাখি আমি সীমানার পাত্র নহে যদিও বৈকুণ্ঠর মহাকল্পতর ভাগবত শাস্ত্রভাগী কিছু সময় চৈতন্য করবর কারণে আগবহার প্রাক মুহূর্ত আমার পরম সম্মানীয় করুণাসাগর বরা বাপ জানা আর আমি অভাজনে এভাবে মহাপুরুষের বাণীরা আপনার সকল অভয় চরণের প্রতি লক্ষ্য রাখি সেবা নিবেদিস কৃষ্ণ গুরু
Thank you.